ধেমাজিৰ বোৱাৰী, তেওঁ হৈছে গীতিমণি গগৈ। Thank you.
ছালি কি ওই সদায় কি দিলি ওই পাগিলে, কি দিলি ওই পাগিলে গোসা গুটি খাবলৈ পাই, ওই আমাৰে ওই না শুনি নাচিবলৈ ধৰিলে, নাচিবলৈ ধৰিলে বিহুৰে ওই বতৰা, বিহুৰে ওই বতৰা পাই, বিহুৰে ওই বতৰা, বিহুৰে ওই বতৰা পাই। কেনেকুৱা লাগিছিল যেতিয়া গম পাইছে, গম পাইছিলা যে তুমি প্ৰথম পৰ্যায়ৰ পৰা দ্বিতীয় পৰ্যায়লৈ উন্নীত হৈছা, কেনেকুৱা লাগিছিল? খুব ভাল লাগিছে, কিন্তু বহুত অপেক্ষা কৰি আছিলোঁ যে ৰিজাল্ট কেতিয়া আহিব, কেতিয়া আহিব। ৰাতি 11টা বজাত ফোন কৰি কৈছে যে তুমি দ্বিতীয় ৰাউণ্ডলৈ পাইছা। মই কৈছোঁ তেতিয়া যদি দিনতে ক'লেহেঁতেন মই প্ৰেক্টিছ কৰিব পাৰিলেহেঁতেন, ইমান ৰাতি কৈছে। তেখেতে কৈছে বাৰু তাৰ বাবে চৰি বুলি। যি কি নহওক খুব ভাল লাগিছে, 17 বছৰৰ পিছত এনেকুৱা এখন মঞ্চত নাচিবলৈ পাইছোঁ যি আমাক NB নিউজে দিছে, খুব ভাল লাগিছে। বোৱাৰী হৈ বিহুৱতী প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পাইছোঁ, খুব ভাল লাগিছে। তাকো 2nd পৰ্যায়ত ভাল লাগিছে খুব। মইতো ক'ম তুমি আৰু আমি ইয়াৰ পিছৰ পৰ্যায়তো তোমাক চাব বিচাৰিম। আজি আপোনাৰ মানুহজন আহিছে, হয় নমস্কাৰ দাদা। নমস্কাৰ, কেনেকুৱা লাগিছে দ্বিতীয় পৰ্যায় আহি পালেহি? এইখিনিলৈকে ভালেই লাগি আছে, পিছত বা কি হয়, পিছত বা কি, পিছত আৰু ভালহে হ'ব, ইয়াৰ পিছত আৰু ভাল হ'ব, তাকে ভয় লাগি আছে অলপমান। বহুত বহুত ধন্যবাদ আপুনি আজিও যে আহিছে। হয়, মই আশা কৰোঁ আপুনি সদায় আহে যেন। আমি মানে ইয়াতে মঞ্চত নাচি ৰাতি ট্ৰেইনত যাওঁগৈ ধেমাজি 12 ঘণ্টা। আকৌ যেতিয়া কয় যে ছেলেক্ট হ'ল, 9টা বজাত উঠোঁ ইয়াত, আমি ৰাতিপুৱা 8:15 মানত ইয়াত পাই যাওঁ, আকৌ হোটেলত ফ্ৰেছ হৈ আকৌ কাপোৰ পিন্ধি ইয়াত। মইতো যি দেখিছোঁ তাই নাচ দেখি লাগিছে, আপোনালোকে কেইদিনমান থাকিয়ে দিয়ক, আমি ইমান সোনকালে যাব নিদিওঁ গুৱাহাটীৰ পৰা। চাওঁ কি হয়। মই এনেকৈ গম পাইছোঁ তুমি ৰাসো কৰিছা নহয় জানো? হয়, এইবছৰ যি চিমেণ্ট চাপৰিত হৈছিল আমাৰ ধেমাজিৰ চিমেণ্ট চাপৰিত ৰাসলীলা, তাতে কৃষ্ণ ভাৱত ভাও কৰিছিলোঁ। আৰু কৃষ্ণ ময়ো ৰাস কৰিছোঁ, কিন্তু কৃষ্ণ কেতিয়াও হোৱা নাই, বহুত বছৰ মাতিব লাগে, বহুত বছৰ মাতিব লাগে। মহিলাৰ ৰাস নেকি আচলতে, সেইকাৰণে মহিলাৰ ৰাস চাগে নহয় জানো? নহয় নহয়, মহিলাৰ ৰাস নহয়, মানে কৃষ্ণই আমাৰ তাত জেন্টছ মানে ইমান নাচিব নোৱাৰিব বুলি মহিলাক দিলে। গতিকে তুমি যেতিয়া বচন এটাকে শুনি লওঁ, ৰ বৰ হাঁহ তই, এতিয়া ইমান ফিলিংছটো নাহিব, তথাপিও অকণমান কৈ দিছোঁ। অঁ, স্বভাৱতেই নিৰ্মল শৰতৰ শুৱলা আকাশ, তাতে আজি পূৰ্ণিমা, ৰূপত ৰহণ সনাৰ দৰে জেউতি চৰাইছে সৌ যোনে, পূৰ্বে ব্ৰজ যুৱতীসকলে কাত্যানী পূজা কৰি জল ক্ৰীড়া কৰাত আমি তেওঁলোকৰ বস্ত্ৰ হৰণ কৰা হ'ল, তেওঁলোকে আমাক স্তুতি কৰাত তেওঁলোকক বৰ দিয়া হ'ল যে যিদিনাই শৰতৰ নিৰ্মল আকাশত পূৰ্ণচন্দ্ৰ উদয় হ'ব, সেইদিনাই তেওঁলোকৰ মনোবিলাস পূৰ্ণ কৰা হ'ব। গতিকে ময়ো বৃন্দাবনলৈ গৈ মোহন মুৰুলীৰে তেওঁলোকক আমন্ত্ৰণ জনাওঁগৈ। ধন্যবাদ, বহুত বহুত ধন্যবাদ তোমাক ক'ব লাগিব, কাৰণ কৃষ্ণৰ মানে বচন মতাটো বহুত দেৰি, বহুত বচন মাতিব লাগে, আমি অলপহে নাচোঁ ৰাধা হৈ পিনে, কিন্তু কৃষ্ণ সঁচাকৈ ইমান সহজ নহয়, গতিকে ইমান ধুনীয়া কৰিছা, খুব ভাল লাগিছে। আৰু এই ডাইলগখিনি শুনি মোৰ পংকজলৈহে মনত পৰিছে, গম পাইছানে আমাৰ পংকজো এনেকুৱাই মোহন মুৰুলী টাইপে, হয়নে? চব খুলি কৈ নিদিবি, অলপমান দিগদাৰ হৈ যায় ন? এতিয়া যে ইমান ধুনীয়াকৈ ৰাসৰ বচন মাতিছে তাই, কচোন কেনেকুৱা নাচিছে? খুব ভাল হৈছে, আৰু মই কৈছোঁ তেতিয়া মই আচলতে বিহুৰ বিচাৰ কৰাত মোৰ কাৰণে অসুবিধা,
খালি মই জানো যে রিদম অল্প রিদমত পড়ে নে নপরে তালত পড়ে না সেইখানে অল্প টেকনিক্যাল কথাখিনি জানো বাকি গণা নাচ কি পেপার নাচ কি সব দিতে আছে জানে কব কারিগরি দিকট খুবই ভাল হয়েছে আর আর আটাইতক ডর কথা তোমার মানুষজন যে আছে সদায় প্রেরণা দিয়ে আছে সে খুব ডর কথা তখন একটা হাত সাপড়ি মারব বিচার সদায় সেনেকি থাকো আর খুব ডর কথা সেই থাকলে আসল উৎসাহ পায় আমি কিনা এটা করার কারণে বা এগারী বয়ারি এই করবর কারণে উৎসাহ পায় সেইটার কারণে মানুষজন খুব ইম্পর্টেন্ট আসল যে বস্তু সাকে ময়ও দিয়ে পোয়া নাই মোট মানুষজনের কারণে সেটা খুব ডর কথা। ধন্যবাদ দাদা। এতিয়া মই পূৰৱী বাৰ ওচৰলৈ যাব বিচাৰিছোঁ। দ্বিতীয় পৰ্যায়ৰ পোৱাৰ লগে লগে কি হয় প্ৰতিযোগিতা আৰু অলপ প্ৰথম পৰ্যায়তকৈ অলপ কঠিন হৈ যায়, হয়নে? আমি আৰু অলপ পৰিপক্কতাটো চাবলৈ বিচাৰোঁ। উপায় নাই, এইটো প্ৰতিযোগিতা যে। এইখিনিতে তুমি এষাৰ কথা কৈছিলা যে ৰাতি 11টা বজাত ফোন গৈছে, সেইকাৰণে দিনত হয়তো ফোন যোৱা হ'লে মই মানে প্ৰেক্টিচ কৰিব পাৰিলোহেঁতেন। যে প্ৰেক্টিচটো যে নাই আজি সেইটো কথা তুমি নিজে স্বীকাৰ কৰিলা, আমি ক'বলগীয়া নহ'লে, হয়নে নহয়? কাৰণ তোমাৰ পৰিৱেশনত ওলাই পৰিছে, কাৰণ চাপৰকেইটাত তাৰমানে খুব মানে আমাৰ মনপুত নহ'ল তোমাৰ পৰিৱেশন চাপৰকেইটাত, হয়নে? তুমি নিজেই বুজি পাইছা এগৰাকী নাচনী হিচাপে, নহয় জানো? গতিকে সেই চাপৰকেইটা মানে মোৰ বৰ এটা ভাল নালাগিলে তোমাৰ নাচটো। হয়তো খাপে খাপে মিলি যোৱা হ'লে খুব ধুনীয়া নাচিলাহেঁতেন। মই ভাবিছিলোঁ যে এজনী খুব ধুনীয়া নাচনী তুমি, তেতিয়া ওলাই আহা মঞ্চখনত ভাল লাগে, দীঘলীয়া মুখৰ এগৰাকী ধুনীয়া সুন্দৰ নাচনী ভাল লাগিছিলে। কিন্তু সেই তোমাৰ মানে আখৰাটো কমি যোৱাৰ কাৰণে হয়তো অকণমান পৰিৱেশনত সেইটো ওলাই পৰিলে, নহয়নে? গতিকে আৰু যোনখিনিত ঘূৰিব লাগে ধৰি লোৱা তাত ঘূৰা নাই, য'ত ঘূৰিব নালাগে তাত ঘূৰি দিছা, আৰু মাজে মাজে কঁকাল ভঙাটো অকণমান কমি গ'ল। এতিয়া মই একো নকওঁ বাৰু, যিখিনি ক'বলগীয়া আছে খুটি নাটি ক'লোৱেই, বাকী চাওঁ আগলৈ আৰু কি হয়। কিন্তু তোমাৰ ভৱিষ্যত উজ্জ্বল কামনা কৰোঁ। এনেকৈ তুমি ৰাস কৰি যোৱা ইমান ধুনীয়াকৈ, এতিয়া শ্ৰীকৃষ্ণৰ ভাওটো দিলাই, শ্ৰীকৃষ্ণ যেতিয়া তুমি বাঁহী পজটো দিছা খুব ধুনীয়া লাগিছে, কৃষ্ণৰ নিচিনাই লাগিছে, ভাল হৈছে দেই। তাৰ সমান্তৰালভাৱে তুমি বিহুৰ আখৰা কৰি যাবা বুলি আশা ৰাখিলোঁ দেই। ধন্যবাদ। দীপজ্যোতিদা এজে হ'ল ভালে লাগিছে, কিন্তু খুটি নাটি কিছু আছে পৰিবাৰে ক'লেই, আৰু মোৰ চকুত পৰাও তাৰ ভিতৰত কিছু খুটি নাটি মোৰ চকুতো আছে। তাৰে হ'ল অলপ ক'ৰবাত ক'ৰবাত কনফিডেঞ্চটো কমিছে, যেনে গগনা নাম ফাঁকি আমাৰ বিহুৱাই গাইছে, হয়তো আপোনাৰ কাৰণে অকণমান নতুন নাম হ'বও পাৰে দেই, মই নাজানো। নাম ফাঁকি ধুনীয়া নাম, গগনা নাম ফাঁকি গাইছে, আপুনি গগনাটো উলিয়াবলৈ পাৰফেক্ট টাইমটো আপুনি অলপ পাহৰি গৈছে, আগতে উলিয়াবলৈ লৈছে, তাৰপিছত আকৌ নাম ফাঁকি শেষ হোৱা নাই গাইছে, আপুনি একপাক ঘূৰি পেলাই আকৌ উলিয়াইছে, গতিকে সেইটো আপোনাৰ অকণমান টাইমিংটো গণ্ডগোল হৈছে। আৰু শেষত দীঘলীয়া চেওঁত নাচটো আৰু পাৰফেক্ট হ'বলৈ আৰু ভাল হ'ব লাগিব, গতিকে ভৱিষ্যতলৈ সেইটো অলপ উন্নত কৰিব, নাচবিলাক ভাল লাগিব। আৰু যোজনা গাওঁতে আপুনি প্ৰত্যেকটো শব্দৰ আগতে অ অ'টো ক'ব লাগিব বুলি কথা নাই, আপুনি যিটো ফাঁকি যোজনা গাইছে, যোজনা ফাঁকি ভাল, প্ৰত্যেকটো শব্দৰ আগতে ধৰি লওক অ বুলি যে কৈছে, নোকোৱাকৈও ডাইৰেক্টলিও গাব পাৰি, হয়নে? পোনপটীয়াকৈও গাব পাৰি, সেইবিলাক অলপ চাব, ভাল হ'ব তেতিয়া, ভৱিষ্যতে লগ পোৱা আশা ৰাখিলোঁ। ধন্যবাদ গীতিমণী। সৰু সৰু অলপ চলপ ভুল আছে, সেইখিনি শুধৰাই ল'লে হৈ যাব, নহয় জানো? আৰু যিহেতু জানাই আখৰা কৰিবা ঠিক হৈ যাব। তোমালৈ আমাৰ বহুত বহুত শুভেচ্ছা থাকিল। ধন্যবাদ।